নমস্কাৰ, নেচাৰ উইথ বাৰ্ডছ লাভাৰলৈ স্বাগতম। এয়া আমি আমাৰ লাভবাৰ্ডৰ কলনীটো আজি দেখুৱাম। আমাৰ সিহঁতক আমি সিহঁতক খাবৰ কাৰণে ধান আৰু কিছুমান ছানফ্লাৱাৰ চিপছ আমি দিছোঁ যোগাৰ। আমাৰ লাভবাৰ্ডবোৰক আমি আৰু বেলেগ বহুতো কিছুমান খাদ্য খুৱাওঁ, সেইবোৰ আমি পিছত আপোনালোকক দেখুৱাম। সিহঁতক চব্জিবোৰ দিব পৰা যায় আৰু কেঁচা বুট মগু এইবোৰো খুৱাব পাৰিব। আমি সিহঁতক বাঁহ দিবৰ কাৰণে এয়া টেকেলি যোগাৰ কৰি ৰাখিছোঁ। এতিয়া বেছি গৰম পৰি থকাৰ কাৰণে আমি দিয়া নাই, অলপ দিনৰ পিছত এইবোৰ লগাই দিম তাত।